অঁ কালি আৰু দুপৰীয়া খোৱাৰ টাইমত আৰু এবাৰ চাফা কৰি ডেইলি চাফা কৰিব লাগে ন এয়াৰ ফিল্টাৰ ওপৰ নটটো খুলি জাষ্ট তাৰমানে ভিতৰখিনি আউট কৰি চাফা কৰি আকৌ লগাই দিলে হৈ যায় ন আৰু এই ছাইডৰ ফালে এইটো ফালে কিবা কৰিব লাগিব নেকি এইটো মই খুলি আছোঁ এইটো কিহৰ কাৰণে থাকে ইয়াত এইটো সেই ইয়াতে ইয়াৰ এটা তিনিটে আছে এয়াৰটো ক্লিন কৰে ভিতৰত ন গম পাইছোঁ কেছটো তাৰমানে সি এয়াৰটো ক্লিন কৰিব আপোনাৰ মই গম পাই গ'লোঁ কেছটো ইয়াৰ পৰা সোমাই প্ৰথম ফাৰ্ষ্ট ক্লিন এয়াৰ কৰিব ভিতৰত আকৌ তাৰমানে আপোনাক ক্লিন কৰিব তাৰপিছতহে তাৰমানে এইটো ইগনিশ্যনৰ কাৰণে যায় এয়াৰটো অঁ সেইটো গাড়ীখন হিট হ'ব হিট হ'লে বেছি ন যেতিয়া বেছি গৰম হোৱা গম পাব না ড্ৰাইভাৰে তেতিয়া কি কৰিব এই নাটিটা খুলি দিব এই নকেইটা খুলি দিব লাগে এই বস্তুটো আমি এই যে বাইকটো যে ইয়াৰ আছে অঁ বাইকটো ইয়াৰ মাৰি